গতিকে বোস আইনষ্টাইন দুজনৰ নাম তাত সাঙৰ খাই গ'ল নহয়। এতিয়া আমাৰ সত্যেন বসু, সত্যেন বসু মানে পঢ়া শুনা নিজে কম কৰে, এবাৰ পঢ়িলে মানে মনত থাকি যায়, বুজিছেনে? আৰু সত্যেন বসুৰ ইমানেই তেওঁ হেৰি, তেওঁ কিন্তু ডক্টৰেট নাই, কিন্তু গৱেষণা কৰিলে কিন্তু পি এইচ ডি নাই, বুজিছেনে? আৰু তেওঁ মেকুৰী ভাল পাইছে, এটা মেকুৰীৰ লগত থাকেই, আমাৰ বিজ্ঞানসকলৰ কিছুমান হেৰি থাকে যে ভাল পোৱা কাম কিছুমান কৰে, নহয় ঘৰৰ জীৱ জন্তু পুহি ভাল পায়। আমাৰ আইনষ্টাইনে কি বজায়, ভায়লিন বজায় আইনষ্টাইনে, নহয়? গতিকে আমাৰ বিজ্ঞানীসকলে অকল গৱেষণাই নহয়, কিছুমান কোমৰ ভাৱ অনুভূতি তেওঁলোকৰ থাকে, আৰু সেইখিনি তেওঁলোকৰ সংগীতৰ চৰ্চা, গীতৰ চৰ্চা, ছবি অঁকা, নহয় আমাৰ হমি ধাৰণ দি ভবাই ছবি আঁকিছে, সুন্দৰ ছবি আঁকিছে। আৰু সৰহভাগ বিজ্ঞানীয়ে এই যে সংগীতৰ প্ৰতি ৰাপ আছে, বুজিছেনে? তেওঁলোকৰ সংগীতৰ প্ৰতি যাৰ যাৰ ৰাপ আছে, বিজ্ঞান হ'বৰ কাৰণে চেষ্টা কৰে, আছে নাই ৰাপ আছেনে? সংগীত ভাগ চবেই ভাল পায়, গতিকে এই বোস আইনষ্টাইন কনডেনসেটটো তোমাকে ইংৰাজীত লিখিব পাৰে। আৰু গৰম কৰা এতিয়া তাত, অঁ ধুনীয়া, অঁ বা বঢ়িয়া, বগা হৈ যাব, নীলাখিনি বগা হৈ যাব, কাৰণ গৰম কৰিলে কি হয়, পানীখিনি পানীখিনি ভাপ হৈ উৰি যাব। পানী কেইটা আছিলে, ফাইভ ইষ্ট পাঁচটা, হয় নহয়? পানী গৰম হৈ উৰি যাব, এইয়া আহিছেনে? এতিয়া নীলাটো বগা হৈছে নাই, ধুনীয়া হৈছে, দেখিছা? পুৰা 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 বগা হ'বলৈ দিয়া, এতিয়া নীলাটো বগা হৈ আহিছে, হয়নে? হয় হৈ আছে। তোমালোকে কি গৰম কৰি আছা, ভালকে কি গৰম কৰি আছা? কপাৰ ছালফেটৰ আঠটা নাম কি, দুটীয়া বা ব্লু ভিতৰ বুলি কয় নাই? সংকেতটো কোৱা, কোনে ক'ব পাৰিব সংকেতটো? চি ইউ এছ অ' ফৰ, গৰম কৰোঁতে কি হ'ল, ফাইভ এছটো কি হ'ল, ফাইভ এছটো কি হ'ল, ভাপ হৈ গ'ল, ৰং ৰংটো নীলাৰ পৰা কি হ'ল, বগা হ'ল, এটা পূৰা বগা হ'ল দিয়া, লোৱা এক মিনিট, এক মিনিট দিয়া লোৱা, অঁ এতিয়া তুমি দিয়া, এই বগা হৈ গ'ল নহয়, এতিয়া দিয়া, আৰু দি দিয়া, আকৌ ফাইভ এছটো আহি গ'ল, গম পালা? বোৱা, দেখিছা দেখিছা কিমান ধুনীয়াকৈ জ্বলিছে, অঁ যিটো থাকিব আৰু তোমালোকে ইখন ৰাখাচোন, ইখন ৰাখি দিয়া, যিখিনি বগা ছাই নিচিনা ওলাব সেইখিনি এম জি ঔ, সেইটো চুই ল'ব পাৰিবা, কিয় তুমি আকৌ এইটো ধোৱাটো ভালকৈ ধৰিব পৰা নে, ভালকৈ ধৰা, অঁ বা বঢ়িয়া, এই বগা ছাইখিনি চুইছোঁ, সেইখিনি এম জি ঔ, এই এইটো এম জি ঔ, সেইটো পৰীক্ষা নহয়, মেট্ৰিক পৰীক্ষা, সেইকাৰণে আমাৰ কি হয় ৰেল ট্ৰেইনৰ যে ৰেল যে যায় গেটখন কিয় দূৰত থাকে, একে ওচৰলৈ গ'লে তোমালোকক কানি লৈ যাব নাই, কানি লৈ যাব এইটো ঘটনাৰ কাৰণে, যেনেকৈ এই জাহাজখনে যেনেকৈ না সৰু নাওখন পানী লৈ গৈছিলে, অঁ
I will get to my test for you. I will get to my test for you.